নমস্কাৰ, আজি মই পুনৰ আমাৰ চাকৰি টিউটৰিয়েল মুকুল বনোৱা চেনেলটোত পুনৰ মই ইলেক্ট্ৰিচিটিৰ ক্লাছ টেনৰ ইলেক্ট্ৰিচিটিৰ আধৰুৱা টপিক এটা লৈ আহিছোঁ। আমি ইতিমধ্যে কি শিকিলোঁ, আমি ইতিমধ্যে শিকিলোঁ আধানৰ সঞ্চালনৰ হাৰ, বিদ্যুৎ প্ৰবাহ, বিদ্যুৎ প্ৰবাহৰ হেতু, বিভৱবেদ আৰু বিদ্যুৎ প্ৰবাহৰ মাজত যিটো সম্পৰ্ক, সেই সম্পৰ্কটো স্থাপন কৰিলে ওমে বিখ্যাত ওমৰ সূত্ৰ, তাৰপিছত ওমৰ সূত্ৰৰ পৰা কি পালোঁ, আমি ৰোদ পালোঁ, আৰু ৰোদৰ পৰা ৰোদ কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে, পৰিবাহী দৈৰ্ঘ্য আৰু পৰিবাহী প্ৰস্থস্থিৰ। তাৰপিছত পৰিবাহী দৈৰ্ঘ্য যিমানে এডাল পৰিবাহী দৈৰ্ঘ্যটো যিমানে বেছি হ'ব সিমানে কি হয়, তাৰ দৈৰ্ঘ্য যিমানে বেছি হয় তাৰ ৰোদ সিমানে বাঢ়ি যায়। আকৌ পৰিবাহী এডাল প্ৰস্থস্থিৰটো যিমান বেছি হয় সিমানে ৰোদটো কমি যায়। এতিয়া সেই পৰিবাহী দৈৰ্ঘ্য আৰু প্ৰস্থচ্ছেদৰ সম্পৰ্কৰ পৰা আমি আন এটা পাইছিলোঁ, সেইটো হৈছিল ৰোধকতা। আৰু ৰোধকতাক আমি ৰোৱাহৰেৰে বুজাওঁ। আৰু আমি পালোঁ বিদ্যুৎ প্ৰবাহৰ এচা একক এম্পিয়াৰ, বিভৱবেদৰ এচা একক ভল, বা ৰোধৰ এচা একক ওম, আধানৰ এচা একক কুলম। আৰু এইদৰে আমি এটা কাম কৰিব পাৰোঁ যে আমি গোটেই যিমান যিমান নতুন নতুন টাৰ্ম পাই আহিছোঁ সেই টাৰ্মবিলাকৰ আমি কি কৰিব পাৰোঁ, এখন চাৰ্ট বনাই আমি আলাই হ'ব পাৰোঁ। কি কি টাৰ্ম পালোঁ, চাৰ্জ, কাৰেণ্ট, পটেনচিয়েল ডিফাৰেঞ্চ, তাৰপিছত আহিলে আমাৰ কি ৰোধ, ৰেজিষ্টেঞ্চ আৰু স্পেচিফিক ৰেজিষ্টেঞ্চ। গতিকে এতিয়া যে আমি এটা নতুন টপিকলৈ যাওঁ, মই এইখিনি টপিকৰ যদি মোৰ কাৰোবাক যদি পি ডি এফ লাগে তেনেহ'লে মোৰ এই চেনেলটোৰ তলফালে মই মোৰ এটা কণ্টেক্ট নাম্বাৰ দি দিছোঁ, সেইটোত মোক হোৱাটছআপ কৰি জনালেই হয়, মই গোটেইখিনি নোটছ কৰি থোৱা আছে, পি ডি এফত মই দি দিব পাৰোঁ। আৰু যদি কিবা বুজি পোৱা নাই বা আগৰ টাৰ্ম যদি কিবা ৰিপিট কৰিব লাগে তেনেহ'লে মোক মেছেজত কমেণ্ট বক্সত জনালে ভাল পাওঁ, আৰু কিবা দিয়া পৰামৰ্শ দিলে খুবেই ভাল পাওঁ, এনকাৰেজ হওঁ। গতিকে যদি আমাক সহায় কৰে, আৰু লকডাউনৰ যিহেতু এইটো পৰ্যায় চলি আছে, গতিকে লকডাউনৰ আমি তাৰ পৰা পূৰা ফুল মানে লাভ ল'ব লাগে। এই কথা যে আমি লাভান্বিত হ'ব লাগিব, আমি ঘৰত থাকিম, পঢ়িম, নিজে ষ্টাডি কৰিম, অনলাইন ক্লাছ কৰিম, নিজৰ পৰা বেনিফিট পাম। আৰু এইকেইদিন মানুহ আচলতে খুব ভাগ্যৱান হ'ব লাগে যে আমি খুব ভাগ্যৱান যিয়ে ঘৰত থাকি পঢ়ি পৰীক্ষা দিছোঁ। গতিকে আমি খুব ভাগ্যৱান বুলি ভাবিব লাগে, আৰু দেখা যাওক আমি কিমান পৰিমাণে ছাকচেছ হওঁ। আৰু তাতে যদি মই অলপমান কিবা এটা সহায় কৰিব পাৰোঁ মোৰ নিজৰে ভাল লাগিব। এতিয়া আহিল, আজি আমি পঢ়িম যে ৰোধকৰ সংযোগ ব্যৱস্থা, ৰোধ, ৰোধ সৃষ্টি কৰিব পৰা পৰিবাহী কিছুমান ৰোধক থাকে যাক আমি ৰেজিষ্টেঞ্চ বুলি কওঁ, আৰু এই ৰেজিষ্টেঞ্চটো আমি কেনেকৈ সংযোগ কৰিম, সেই সংযোগৰ ব্যৱস্থা সম্পৰ্কে আমি এই ক্লাছটোত অধ্যয়ন কৰিম। গতিকে আগত আমি ক্লাছটো আৰম্ভ কৰোঁ। এতিয়া আহিল ৰোধকৰ সংযোগ ব্যৱস্থা। গতিকে ৰোধ কিদৰে সংযোগ কৰা হয়, আমি ইয়াত দুই প্ৰকাৰে ৰোধ সংযোগ কৰিব পাৰোঁ, এটা আছে শ্ৰেণীবদ্ধ সংযোগ আৰু এটা আছে সমান্তৰাল সংযোগ। এতিয়া শ্ৰেণীবদ্ধ সংযোগ কেনেকুৱা, শ্ৰেণীবদ্ধ সংযোগ হৈছে এইটো, এইডাল পৰিবাহী, এইটো এটা ৰোধক, আন ইয়াৰ পিছত আন এটা ৰোধক এনেকৈ সংযোগ কৰিলোঁ, তাৰপিছত আন এটা ৰোধক এনেকৈ সংযোগ কৰিলোঁ,
এইটো হৈছে আমাৰ শ্ৰেণীবদ্ধ সংযোগ ব্যৱস্থা, যি এটাৰ পিছত এটাকে আমি সংযোগ কৰি যাওঁ। আৰু সমান্তৰাল সংযোগ কেনেকুৱা? সমান্তৰাল সংযোগ হৈছে এনেকুৱা, এইটো এইটো সংযোগ আমাৰ সমান্তৰাল সংযোগ। এতিয়া কি সংযোগ কৰিলোঁ, মোকতো কলো, মইতো কলোঁ যে আমি এইটো শ্ৰেণীবদ্ধ সংযোগ কৰিলোঁ বা এইটো সমান্তৰাল সংযোগ কৰিলোঁ। আচলতে মই কি সংযোগ কৰিলোঁ? আচলতে সংযোগ মোৰ একো হোৱা নাই। এইটো সংযোগ তেতিয়াহে কমপ্লিট হ'ব যেতিয়া ইয়াক আমি এটা বেটাৰীৰ লগত সংযোগ কৰিম। এটা বেটাৰীৰ লগত সংযোগ কৰিম তেতিয়াহে এইটো এটা সংযোগ হৈছে। ঠিক একেদৰে ইয়াতো যদি আমি এটা বেটাৰীৰ লগত সংযোগ কৰোঁ, ধনাত্মক ঋণাত্মক, এইটোৱে সমান্তৰাল সংযোগ। আৰু বেটাৰীৰ লগত সংযোগ কৰোঁতে যে কি হৈছে চাওঁচোন, যে বেটাৰীৰ যিটো ধনাত্মক মূৰ, এই ধনাত্মক মূৰটো গৈ এটা প্ৰথম ৰোধকৰ এটা মেৰুৰ লগত সংযোগ হৈছে, আৰু ঋণাত্মক মূৰটো গৈ শেষৰ ৰোধকৰ আনটো মূৰৰ লগত সংযোগ হৈছে। ইয়াত প্ৰত্যেকটো ৰোধকে, মানে প্ৰতিটো ৰোধকে আমাৰ ডাইৰেক্টলি বেটাৰীৰ লগত সংযোগ হৈ থকা নাই, কিন্তু ইয়াত থকা ৰোধককেইটা কি হৈছে, যে এই ৰোধকটোৰ এটা মোৰ বেটাৰীৰ লগত সংযোগ হৈ আছে, এই ৰোধকটোৰো এটা মোৰ বেটাৰীৰ লগত সংযোগ হৈ আছে, এই ৰোধকটোৰো এটা মোৰ বেটাৰীৰ লগত সংযোগ হৈ আছে। ঠিক একেদৰে এইটোৰো এনেকৈ এটা মোৰ বেটাৰীৰ লগত, এইটো এনেকৈ বেটাৰীৰ লগত, এইটো এনেকৈ বেটাৰীৰ লগত সংযোগ হৈ আছে। গতিকে ইয়াৰ আটাইকেইটা ৰোধকে বেটাৰীৰ লগত সংযোগ হৈছে, আৰু ইয়াৰ এই তিনিটা ৰোধকে বেটাৰীৰ লগত সংযোগ, মানে প্ৰথমটোৰ শেষৰটোৱে বেটাৰীৰ লগত সংযোগ হৈছে। গতিকে আমি এনেকৈ ক'ব পাৰিম যে ৰোধকৰ যি সংযোগ ব্যৱস্থাত, ৰোধকৰ যি সংযোগ ব্যৱস্থাত কি হয়, যে প্ৰথম ৰোধকটোৱে বেটাৰীৰ লগত আৰু শেষৰটো ৰোধকৰ আনটো মূৰ, বেটাৰীৰ আনটো মূৰৰ লগত সংযোগ হয়। অৰ্থাৎ আটাইকেইটা ৰোধকে বেটাৰীৰ লগত প্ৰত্যক্ষ সংযোগত নাথাকে, সেই সংযোগ ব্যৱস্থাকে আমি শ্ৰেণীবদ্ধ সংযোগ ব্যৱস্থা বুলি কওঁ। ঠিক একেদৰে সমান্তৰাল সংযোগ কোনটো, যে ৰোধকৰ যি সংযোগ ব্যৱস্থাত আটাইকেইটা ৰোধক, এই ৰোধকটো এনেকে, এই ৰোধকটো, আটাইকেইটা ৰোধকে যদি বেটাৰীৰ লগত প্ৰত্যক্ষ সংযোগত থাকে, এইটো আছে বেটাৰীৰ লগত, এইটো আছে, এইটো আছে, আটাইকেইটা ৰোধকে যদি বেটাৰীৰ লগত প্ৰত্যক্ষ সংযোগত থাকে, তেনেহ'লে এই সংযোগ ব্যৱস্থাটোক আমি ৰোধকৰ সমান্তৰাল সংযোগ ব্যৱস্থা বুলি কওঁ। ক্লিয়াৰ? ডেফিনেশ্যনটো যদি লাগে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লিংকত গ'লে, ডেছক্ৰিপশ্যনত মই এটা কণ্টেক্ট নম্বৰ দি থৈ দিছোঁ, তাৰ পৰা মোৰ লগত কণ্টেক্ট কৰি মই PDF দি দিম। কিন্তু এতিয়া আমাৰ মেইন কথাটো হ'ল যে শ্ৰেণীবদ্ধ সংযোগত কিন্তু আটাইকেইটা ৰোধকে বেটাৰীৰ লগত সংযোগ হৈ নাথাকে, এইটো বিৰাট ডাঙৰ পাৰ্থক্য। আৰু সমান্তৰাল সংযোগত আটাইকেইটা ৰোধকে বেটাৰীৰ লগত প্ৰত্যক্ষ সংযোগ হৈ থাকে, ডাইৰেক্টলি কানেক্টেড। এতিয়া মই ধৰি ললোঁ এই ৰোধকটোৰ মান R1, এইটো ৰোধকৰ মান R2, আৰু এইটো ৰোধকৰ মান R3, আৰু তাক V ভল্টৰ বেটাৰীৰ লগত সংযোগ কৰোঁ। এইটো এটা চাবি, V ভল্টৰ বেটাৰীৰ লগত সংযোগ কৰোঁতে ইয়াৰ মাজেৰে এনেকৈ প্ৰবাহ গুচি গৈছে, আই পৰিমাণৰ বিদ্যুৎ প্ৰবাহ চালিত হ'ল। ধৰি মই চিত্ৰটো অলপমান ডাঙৰকৈ আঁকি দিছোঁ, যে এইটো এটা ৰোধক, এইটো এটা ৰোধক, এইটো এটা ৰোধক, এইটো এটা বেটাৰী, এইটো ধনাত্মক, এইটো ঋণাত্মক মোৰ, এইটো চাবি, এনেকৈ সংযোগ কৰিছোঁ। এইটো সিরিজ কানেকশন, সিরিজ কানেকশন। গতিকে ইয়াত এইটো R1 ৰোধক, এইটো R2 ৰোধক, এইটো R3
রোধক ভি ভল্টর ব্যাটারির কে চাবির সহায়ত সংযোগ করল আর ইয়ার মাজেরে আই পরিমাণের বিদ্যুৎ প্রবাহ চালিত হল। এটা ইয়াত কথাটো কেনেকুয়া আছে যে প্রত্যেকটো রোধকর মাজেরে প্রবাহ আকৌ একেই গৈছে, আই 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 গোটেকেইটার মাজেরে আই প্রবাহে গৈছে, প্রবাহ সেম আছে। গতি কিন্তু বিভব বেদ, বিভব বেদ যে ভি বিভব টোটাল ভি বিভব বেদ প্রয়োগ করছো কিন্তু ইয়ার মাজেরে ভি বিভব পার হয়ে যাওয়া নাই, কারণ প্রত্যেকটো রোধকে যেহেতু ডাইরেক্টলি ব্যাটারির সংযোগ হয়ে থাকা নাই গতি ডেফিনেটলি প্রত্যেকে বেলেগ বেলেগ বিভব লাভ করব। গতি এই রোধকটো ধরে ললো ভি ওয়ান বিভব লাভ করলে, ই ভি টু বিভব লাভ করলে আর ই ভি থ্রি বিভব লাভ করলে ধরে লো ধরা হল আর ওয়ান আর টু আর থ্রি ওম পরিমাণের তিনটা রোধক শ্রেণীবদ্ধভাবে ভি ভল্টর ব্যাটারির কে চাবিরে সংযোগ করল আর এই সংযোগ করার বর্তনীটোর মাজেরে আই পরিমাণের বিদ্যুৎ প্রবাহ চালিত হয়েছে। ইয়াতে একটা প্রশ্ন, বৈদ্যুতিক বর্তনী কি? যে বিদ্যুৎ প্রবাহর নিরবিচ্ছিন্ন মানে নিরবিচ্ছিন্ন বন্ধ পথ এটাকে আমি বৈদ্যুতিক বর্তনী বলে কম। গতি ইয়ার মাজেরে আই পরিমাণের প্রবাহ চালিত হল, যদি আই পরিমাণের প্রবাহ চালিত হল আর প্রত্যেকটোর ডকর মাজেরে আই পরিমাণেরই প্রবাহ গেছে কিন্তু বিভব বেলেগ বেলেগকে লাভ করেছে। গতি এটা ডেফিনিশন আমি এনেকৈ দিব পাৰিম যে রোধকর যে সংযোগ ব্যবস্থা প্রতিটো রোধকর মাজেরে সম পরিমাণের বিদ্যুৎ প্রবাহ চালিত হয় কিন্তু প্রত্যেকেই বেলেগ বেলেগ বিভব লাভ করে, রোধকর তেনে সংযোগ ব্যবস্থাকে আমি শ্রেণীবদ্ধ সংযোগ বা সিরিজ কানেকশন বলে কম। এতিয়া যেহেতু ভি ওয়ান ভি টু ভি থ্রি প্রত্যেকে বিভব লাভ করলে বলে ধরে ললো, গতি আমি কব পারি ভি ইকুয়াল টু ভি ওয়ান প্লাস ভি টু প্লাস ভি থ্রি। এটা ওমর সূত্রের পর আমি পাইছিল একর্ডিং টু ওমস ল কি পাইছিল যে আই ইকুয়াল টু ভি বাই আর, অর্থাৎ ইয়ার পর আমি কব পারো যে ভি ইকুয়াল টু আই আর। যদি এইটো ওমৰ সূত্ৰৰ পৰা ভি ইকুৱেল টু আই আৰ হয়, এতিয়া ইয়াৰ ভি ইকুৱেল টু আই মানে টোটেল প্ৰবাহ, আৰ মানে মুঠ ৰোধ, সমতুল্য ৰোধ, এই তিনিটা ৰোধ লগ লাগে যিটো মুঠ ৰোধ হৈছে মানে সমতুল্য ৰোধ এটা, সেইটো হৈছে ৰোধ। গতিকে ভি জেগাত আমি কি দিম আই আৰ, আৰু ভি ওৱান মানে প্ৰথমটো ৰোধকৰ কাৰণে কি হ'ব, প্ৰথমটো ৰোধকৰ কাৰণে হ'ব ভি ওৱান, চৰি ভি ওৱানটো আই আইটো সকলোর কারণে সমান, গতিকে আই আর ওয়ান লিখে দিছো আই আর ইকুয়াল টু আই আর ওয়ান প্লাস ভি টুর কারণে হব আই আর টু প্লাস ভি থ্রির কারণে হব আই আর থ্রি। এইখানে হব তো অনুকূল হওয়া নাই, ভি ইকুয়াল টু আই আর, ভি ওয়ান ইকুয়াল টু আই আর ওয়ান, আর ভি টু ইকুয়াল টু আই আর টু, আর ভি থ্রি ইকুয়াল টু আই আর। এতিয়া ইয়াৰ পৰা আমি একফালে পালো আই আর, আর আনফালৰ পৰা যদি আই টু আমি কম নামো তেন্তে আর ওয়ান প্লাস আর টু প্লাস আর থ্রি, অর্থাৎ আমি পাই গলো যে টোটেল আই আই কেনসেল হৈ গল, গতি আর ইকুয়াল টু আর ওয়ান প্লাস আর টু প্লাস আর থ্রি। ই হয়েছে আমার শ্রেণীবদ্ধ সজ্জাত পাওয়া সমতুল্য রোধর প্রকাশ রাশি, আর এই সমতুল্য রোধর সর্বোচ্চ মান, কারণ আটাইকেইটা রোধক যোগ করে দিলেই আমি সমতুল্য রোধ পাম। এটা সমতুল্য রোধ মানে কি, সমতুল্য রোধর অর্থটি হয়েছে এই যেটু বর্তনী, এই বর্তনীটির প্রত্যেক তিনটা বেলেগ বেলেগ রোধক সংযোগ করে আমি এটা টোটেল রোধ পাম, সেই টোটেল রোধটো হৈছে ইয়াৰ সমতুল্য রোধ। মানে এই তিনিটা লোক লাগে যিমান রোধৰ কাম কৰিব, এটা রোধে যিখিনি কাম কৰে সেইখিনি হৈছে সমতুল্য রোধ। এতিয়া সমতুল্য রোধৰ মান আমি পাই গলো আর ইকুয়াল টু আর ওয়ান প্লাস আর টু প্লাস আর থ্রি, আর এইটো হৈছে সমতুল্য রোধৰ সর্বোচ্চ মান, ম্যাক্সিমাম ভ্যালু, এইটো ম্যাক্সিমাম ভ্যালু। গতিকে আমাক যদি কয়
then find out the equivalent resistance by connecting in series three different resistance amakra tinta belek belek mane rodok diye je keta ami songjog kori sarbostor samatullya rodor manuli bolte ti ami direct mon pelam je etu ki samatullya rod to etu nishchoy amar ki hobo shrenibaddho hajja hobo ore shrenibaddho hajja samatullya rod etu এটা আমি ইয়াত যদি এটা অংকটি করিব লাগা হয় যে আমাক ধরি ললো যে 2 ওম 3 ওম আর 5 ওম রোধক কেইটা আমার 6 ভোল্টৰ বেটারির লগত শ্রেণীবদ্ধ সজ্জাত রাখা হৈছে ইয়ার সমতুল্য রোধৰ মান কিমান হব ইয়ার পৰা যদি আমি চাও R1 ৰ মান কিমান R1 ৰ মান হৈছে 2 ওম R2 ৰ মান R2 মানুষে 3 ওম আর R3 মানুষে 5 ওম এই এই গুটাকেইটা যদি সংযোগ করো সমতুল্য রোধৰ মান লিয়াব লাগে সমতুল্য রোধৰ মান আমি জানো R = R1 + R2 + R3 গটিকে আমি R ৰ মান পাল R1 ৰ মান 2 এইটোৰ মান 3 এইটোৰ মান 5 আর এইকেইটা এড করিলে আমি পাম 10 ওম অর্থাৎ আমি সমতুল্য রোধৰ মান পালো আকৌ বৰ্ধনীত কিমান বিভব প্ৰয়োগ কৰিছে বৰ্ধনীত V = 6 ভোল্ট বিভব প্ৰয়োগ কৰিছে যেটো বৰ্ধনীত 6 ভোল্ট বিভব প্ৰয়োগ কৰিছে গতিকে আমি প্ৰবাহ উলিয়াব লাগে I = V / R ওমৰ সূত্ৰৰ পৰা গতিকে V ৰ মান 6 আৰু R ৰ মান হ'ল 10 এটো আমি যদি 3/5 এম্পিয়াৰ বা 0.6 এম্পিয়ার হব যদি এনেকুৱা ধৰণৰ আমি কি পাম তাৰ পৰা সমতুল্য ৰোধৰ প্ৰকাশ ৰাহি উলিয়াই বা তাৰ পৰা প্ৰবাহ উলিয়াব পাৰো গতিকে মই ইয়াৰ পিছত এনেকুৱা অংক কিতাপতো আছে কিতাপৰ পৰা চাই উদাহৰণৰ পৰা বা অনুশীলনীৰ পৰা অংক কৰি মোক যিকেইটা ষ্টুডেণ্টে মোৰ লগত এৰানাৰ পৰা জড়িত হৈ আছে যিকেইটা ছাবস্ক্ৰাইবাৰ আছে সেইকেইটা চালে হ'ল আৰু বাকী নিজৰ নিজৰ যদি ফ্ৰেণ্ড আছে দোষ আছে এইটো শ্বেয়াৰ কৰি দিলে সিহঁতেও খুব ভাল পাব আৰু সিহঁতক ক'লেই হ'ল গতিকে সকলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ আৰু শ্বেয়াৰ কৰি দিলে নিজৰ ভাল পালে এটা লাইক কৰিলে আৰু কিবা জানিব লগা থাকিলে কমেণ্টত জনালেই হয় নেক্সট আমি সমতুল্য রোধৰ প্ৰকাশ ৰাহি উলিয়াম সমান্তৰ সংযোগৰ কাৰণে তাৰ কাৰণে পিছৰ ভিডিঅ'ত আহি আছে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে তাৰ ন'টিফিকেশ্যনটো তৎক্ষণাত পাই যাব তাৰ কাৰণে সকলোকে ধন্যবাদ দি পুনৰ